বিহু লাগিছে গাত। হাও বিহু আহি পালাগে দেখোন, নতুন কাপোৰো পাম, বিহানো পাম। এই মাক মাতো ৰ, অ মামা কি হলে চলি, কিহৰ এটা পাৰি চাইনকে? অ মা, বিহু আহিল না, নতুন কাপোৰো পাম আৰু বিহানো পাম। এ চলি, নতুন কাপোৰকে বিহান বুলি কয়ে, কি যি হ'ব নহয় ইয়াৰ লগত, কি কি কৈ থাকে? যিয়ে নহকে মাই, মোক কিন্তু এইবাৰ বিহুত ভাল কাপোৰ লাগব। ভাল কাপোৰ? হে বাবু, হ'ব দে, মই নিয়ম কৰি কিনে তোক এটা মস্ত দামী গেঞ্জি দিম দে। আৰু তোক তো মামেৰে হুং, পেহেৰে হুং, মাহেৰে হুং, চবেৰে হুং কাপোৰ দিয়ে, এইবাৰো দিব দে। বেলৰ কথা বাদ দিয়ে মাই, যাবৰ তই মোক এটা আণ্ডাৰপেণ্ট দি কিনে ফুৰকে থৈ দিছিলি, এইবাৰ মোক দামী কাপোৰ লাগবই। দামী কাপোৰ লাগবয়ে? হে বাবু, মই মানে এইবাৰ দেউতাৰ লগত বিহুৱানৰ কথা পাতা নাই না, দেউতাৰ লগত পাতিব লাগিব ৰ। এটা কাম কৰিম দে নহ'লে, কালি দেউতাৰো মই বজাৰৰ পৰা তোৰ লাগি দামী কাপোৰ লৈ আহিম, আৰু বেলেগৰ কাৰণেও কিনিব লাগিব না, হ'ব না? দে হ'ব দে, মই দামী কাপোৰ পাম। হেৰি, আপুনি যে কি বহি আছে, শুই আছে দেখোন। হেৰি, আপুনি কি শুই আছে ইয়াতে? হে, কালি নাইট ডিউটি আছিল দেখা নাই, টোপনি আহিলি আৰু নাই, কোৱা কি হ'ল? কি কোৱা কি হ'ল, আপুনি গম নাপায় নেকি বিহু আহি দেখোন পদূলি মুখ পালাক? হে, তাকেতো, বিহু আহি পালাক ন, আমাৰ অফিচতো এইবাৰ বিহুত বন্ধ নাই জানা না, মাত্ৰ একদিন বন্ধ দিছি, তথাপিও মই ভাবছোঁ আরে আমার বিহু হয় বাপেকে নিজে বন্ধ লম। হয় নেকি, এইগুলান বাদ দিয়কচোন। হে, বিহুয়ান কিনবা যাব লাগছিল নহয়, বাবুই অলপ আগতে আপত্তি করে আছিল, তাক বলে এবার বলে বিহুত দামি কাপড় লাগবো, জবারও একটা আন্ডারপেন্ট দিয়া গেছিল নহয়, হয়ে তো বেচারাটুক একো দিয়াই নাই। এটা কাম করো দিয়ক নহলি, এ অহাকালি আমি দতাই বজারত যাই কিনে বিহুয়ানখিনি বজার করে আনো, আর বেলেগকো দিব লাগব নহয়, সেখানিও একলগে বজার করে আনো। তাকেতো রবা, যাবা তো লাগছিলে, কিন্তু কালি মই যাবা নোৱাৰিম নহয় আকো। কিয়া হে? এ নকবা, ডিউটিবিলাক মানে কি উল্টা পুল্টা হৈছে গমেই নাপাওঁ হা। নহ'লে এটা কাম কৰা, এই মোৰ ATM কাৰ্ডখন লৈ যোৱা, যি যি বজাৰ কৰিব লগা আছে এইবাৰ তুমিয়ে কৰি ল'বা। হয়, অঁ নাম্বাৰটো, নাম্বাৰটো কৈছিলোঁ দেখোন আগতে তোমাক। অঁ হয় নেকি, অঁ দিয়া, খাব দিয়া। তোমাৰ মিচিং মাছ খাই উঠি গ'ল যে তাৰ আৰু দিলোঁ আৰু আপা, হাত চাত বিষে গেলে দাঙি দাঙি ইমাখান পৰব। অ মা, আহি পালি? অঁ, মোৰ কাৰণে কি আনিছা? তোৰ কাৰণে, তোৰ কাৰণে এ এইটো আনিছোঁ, তোৰ মস্ত ভাল লাগিব, মস্ত দামী চলা। হাঁ দামী চলা, মই পিন্ধি চাওঁ দে। অঁ দে, হাও তুমি আহি পালা? বাইক লগি আনছো, ভন্টিক লগি আনছো, তারপর এই বৰদেউতাৰ লগি আনছো, দাদাৰ লগি আনছো, কোথার থাকব? গোটেই গাঁওখনক লাগি আনবা নল্লা? হে আপনার কাৰণে তো আনছো, হে আপনার কাৰণে তো আনছো, মস্ত দামি, আপনার ভাল লাগব। হে, হ্যাঁ যাও পিনি সব। ও মা, তোর কোন গোটেই নতুন খবর মাখা উমে ধরে দিলে, মোর খবর জুড়ে উমে ধরে দিলে, মুখ দি মই পিন্ধি। কি কথা কবা আইছে চলি, ইমান দামি কাপড় আনি দিছো, হ্যাঁ ঘরত পিন্ধি কি লেতরা করবি, পুরোনা করবা খুঁজছা নাকি? হে সেগুলা কাপড় হে আলহী হবা গেলি পিন্ধি যাবি, হে ফাংশন আইব না, হে ফাংশনত পিন্ধি যাবি দে, শুনছা? যা ইতা যা, শুনি আহিলা কে ইতা? হাও তই বাপা, ওই তোর যে মনত আছে। আরে বাই আইলু দে আজি, মানে আজি টাইমে না বাই ভাগা দেই কানে। হয় নেকি? পিছে আপাতক চিনি নাপাওঁ দেখোন। তু মোৰ বাবু? হা মোৰাই, কি কয়ে তো চলিয়ে তো এটা সম্পত্তি আৰু ওয়াই ডাঙৰ হৈ গেল দেখোন, দেখাই নাই দে, আ বইবিয়া বইবিয়া বলো দে, তুন বসুন, মই পতককে চাহ দুই কাপ বনেনু, বাবু বহা দে। এতুনি গমিছা না, এতু মোৰ বাই হয় মানে তো জেঠি লাগে গমিছা, এই তই জন্ম নহতে আইছিলো এতে আৰু আজি আহিলো বহুত দিনৰ মূৰত। হাও মই দেখোন এটা কথা ভাবায়ে নাইয়ে, এহুং বস্ত্ৰ মূৰত আহিছে, তাকো এতিয়া বিহুৰ বতৰ, বিহুৱান দিব লাগছিল নহয়, নহ'লে গোটেই কথাটো বহুত বেয়া হ'ব, কি কৰা যায়, তাহাৰ কাৰণেতো বিহুৱানো কিনি অনা নাই। অ' বাই, অ' চাহ তাহ খালো, আমি এতিয়া যাওঁ দে। অ' ৰ ৰ যাই আছোঁ ৰ, বচোন অলপ। অঁ অঁ
হেৰি আমি যাও দে দেৰি হল হে এ কি মানে ভাইটি তুন তো ইমান বছৰৰ মৰত আইছ না এ বিহু বুলি আৰু কি নু দিম হে বাবুক লাগি একযোৰ কাপোৰ আছে আৰু তোৰ লাগি এটা টি-শার্ট দিছো দে এ নেদলি হল হে ভাই আৰু হ'ব যা এখন হৈ যা দে হ'ব তহতে যাবি অ হ'ব দে যা যাম দে দে অ দে যা দে বাবু ও মামা ও কি হে বাবু মই নতুন কাপোৰ জোৰ কৰ গেল নতুন কাপোৰ জোৰ এ ভাগিৰ মামা হাজে আপাতু হৈছিল নহয় তাক দি দিলো এ মোৰ সলা তুই ইমান ভাল লাগছি আপনি এবাৰংগে আপোনাৰ কাপোৰ জোৰ ভাইটিক দি দিছো কি কোৱা হে কি কোৱা মানে উপায় নাই নহয় ইটা বিহুৰ বতৰ ইমান দিনৰ মূৰত এছি বিহুৱান তো দিবাই লাগিব দিয়কছোন